এভরিবডি, ওয়েলকাম টু মাই ইউটিউব চ্যানেল রাজ এন্টারটেইনমেন্ট। আজি একচুয়ালি এইটো কোনো এন্টারটেইনমেন্ট নাইবা ব্লগার ভিডিও নহয়। মই একচুয়ালি ব্লগার ভিডিও বনাওঁ মাজে মাজে দুই এটা। সো আজি ইয়াত কোনো ব্লগ বা তেনেকুৱা নাপায় একো। আজি জাস্ট মই করোনা ভাইরাস তার ওপৰত দুআষাৰ কবলৈ ওলাইছোঁ। সো ভাল লাগিলে মতামত জনাব কমেন্টত। একচুয়ালি মই এজন হস্পিটেল কর্মী। সো মই যিমান দূৰ জানো বা দেখি আহিছোঁ আজি প্ৰায় ছমাহ। সো তাৰ সৰু দুটামান এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই ক'বলৈ ওলাইছোঁ। যিহেতু বিশ্বত কৰোণা ভাইৰাছে যি এক সন্ত্ৰাস চলাই আছে, চবে দেখি আহিছে, জানি আহিছে বা বুজি আহিছে, তাত নতুনকৈ ক'বলগীয়া মোৰ একো নাই। মই একচুৱেলি অসমৰ কথা ক'বলৈ ওলাইছোঁ, যিহেতু অসমত এতিয়া প্ৰায় 20 হ'ব, এতিয়া 20,000। চ' তাৰ ইয়াৰে মেক্সিমাম গুৱাহাটীত। কেনে এটা ভয়ানক পৰিস্থিতিৰ মই একচুৱেলি অসমৰ কথা ক'বলৈ ওলাইছোঁ। আপোনালোকে দেখি আছে অসমত এতিয়া কেনে এটা ভয়াৱহ পৰিৱেশ। চ' ইয়াৰ কিন্তু আঁৰত দায়ী কিন্তু আমি নিজেই। কাৰণ কিয়, চৰকাৰৰ ফালৰ পৰা যিখিনি কৰিব লাগে সিহঁতে কৰি আছে। চ' আমাৰ সাধাৰণ মানুহখিনিয়ে আকৌ বুজি পোৱা নাই এতিয়ালৈকে, মানে কৰোণা ভাইৰাছটো মানে উৰাই দিয়ে কথাবিলাক, মানে সিহঁতে মানে ইমান ইজিলি ভাবি আছে কথাবিলাক। আৰে তহঁতে এবাৰ হস্পিটেলত কাম কৰি চানা, তেতিয়া বুজি পাবি কৰোণা ভাইৰাছৰ ভয়াৱহতা কিমান মানে। চ' মোৰ ৰিকুৱেষ্ট আমাৰ যিখিনি সাধাৰণ মানুহ বা সকলোলৈকে আহ্বান, মোৰ বিনম্ৰ আহ্বান, যাতে সকলোৱে সজাগ থাকে, সুস্থ থাকে, ঘৰতে থাকক। অযথা সিহঁতে লকডাউনৰ টাইমত ঘূৰি ফুৰি এনেই মিছামিচি মানে ঘূৰি লাভ নাই, একো লাভ নাই। এই লকডাউনৰ টাইমত আপোনালোকে ঘৰতে থাকক, সুস্থ থাকক, অযথা ঘূৰি গণসংক্ৰমণৰ চেষ্টা নকৰিব, যিহেতু এতিয়া গুৱাহাটীত গণসংক্ৰমণ চলি আছে। মোৰ এইখিনিয়ে আছিল ক'ব লগা, জাষ্ট মোৰ ৰিকুৱেষ্ট, দুটামান ৰিকুৱেষ্ট। আপোনালোকে ঘৰতে থাকক, সুস্থ থাকক, আপোনালোকৰ মা দেউতাৰ কথা চিন্তা কৰক, এবাৰ আমাৰ কথা চিন্তা কৰক, চিকিৎসা কৰ্মী যিসকল ইমাৰ্জেঞ্চি বিষয়া সকলৰ কাৰণে চিন্তা কৰক এবাৰ। আজি ছমাহ ধৰি কিমান কষ্ট কৰিছে সমগ্ৰ বিশ্বত যিসকলে ইমাৰ্জেঞ্চি বিষয়ত মানে জড়িত। চ' আপোনালোকৰ সহায় সহযোগ অত্যন্ত আমাৰ কাৰণে প্ৰয়োজন। চ' আপোনালোকে এতিয়া আমাক সহায় সহযোগ কৰক, কাৰণ এতিয়া হস্পিটেলবোৰত মানে ষ্টাফবিলাকৰ বেছি হৈ আছে কৰোণা ভাইৰাছ। চ' যদি ষ্টাফবিলাকৰে হয় তেতিয়া হস্পিটেল চলাব কোনে? চ' মোৰ এইখিনি ৰিকুৱেষ্ট আছিলে। চ' সকলোলৈকে মোৰ ফালৰ পৰা বিনম্ৰ অনুৰোধ, ঘৰতে থাকক, সুস্থ থাকক, ষ্টে হোম, ষ্টে চেফ, বাই বাই।